Namaskar. Apni sabole aarambh korise Midday 18 studiot moi Kripanchal Praspongkhi. Rajyor jalaporibohonor byabosthat songjojon hobo notun oddhayor. Jalapothore aarambh hobo khaddor amdani aru roptani prokriya. Kendriya mantri Sarbanand Sonowalor tatporotat notun songjojon kora hoise ei prokriyar. Etimoddhe Brahmaputroedi malbahi jahajor porikkhamulokbhabe solasol aarambh kora hoise. Biharor Patnar pura Pandu portoloi porikkhamulokbhabe solasol koribo malbahi jahaj. Patnar pura Guwahatiloi korhiyai ona hobo 200 metric ton khaddobostu. পাটনার গাইঘাটত আনুষ্ঠানিকভাবে ফ্ল্যাগ অফ করা হয়েছে এমভি লাল বাহাদুর শাস্ত্রী নামৰ মালবাহী জাহাজখন প্রায় 2350 কিলোমিটার নদীপথ অতিক্রম কৰিবলৈ জাহাজখনক লাগিব 25 দিন সময় পাটনার পৰা ফ্ল্যাগ অফ অনুষ্ঠানত উপস্থিত থাকে কেন্দ্রীয় মন্ত্রী সর্বানন্দ সোণোৱালৰ লগতে কেবা গৰাকীও কেন্দ্রীয় মন্ত্রী বিভাগটোৰ শীর্ষ বিষয়া এফালে পাণ্ডু পৰ্টৰ পৰা ভার্চুৱেল পদ্ধতিৰে অংশ গ্ৰহণ কৰে বিভাগটোৰ শীর্ষ বিষয়া সকলে মুম্বাইৰ পৰা ভিডিও কনফাৰেন্স যোগে অংশ গ্ৰহণ কৰে কেন্দ্ৰীয় মন্ত্রী পিয়ুষ গোয়েলৰ লগতে ঢাকাৰ পৰা ভার্চুৱেল পদ্ধতিৰে অংশ গ্ৰহণ কৰে বাংলাদেশ চৰকাৰৰ মন্ত্রী খালিদ মামুন চৌধুৰী আৰু ইয়া জনাইছো এটা খু খবৰ ৰাজ্যৰ জলপৰিবহন ব্যৱস্থা সংযোজন হ'ব নতুন অধ্যায়ৰ জলপথৰে আৰম্ভ হ'ব খাদ্যৰ আমদানি আৰু ৰপ্তানি প্ৰক্ৰিয়া কেন্দ্ৰীয় মন্ত্রী সর্বানন্দ সোণোৱালৰ তৎপৰতাতে ইয়া নতুন সংযোজন কৰা হৈছে প্ৰক্ৰিয়াটোৰ ব্ৰহ্মপুত্ৰৰ মালবাহী জাহাজৰ পৰীক্ষামূলকভাৱে চলাচল আৰম্ভ কৰা ইতিমধ্যে আৰম্ভ হৈছে দৃশ্য দেখুৱাইছো হেয়া বিহাৰৰ পাটনাৰ পৰা পাণ্ডু পৰ্টলৈ পৰীক্ষামূলকভাৱে চলাচল কৰিব মালবাহী জাহাজ পাটনাৰ পৰা গুৱাহাটীলৈ কঢ়িয়াই অনা হ'ব 200 মেট্ৰিক টন খাদ্যবস্তু পাটনাৰ গাইঘাটত আনুষ্ঠানিকভাৱে ফ্ল্যাগ অফ কৰা হৈছে এমভি লাল বাহাদুৰ শাস্ত্ৰী নামৰ মালবাহী জাহাজখন প্ৰায় 2350 কিলোমিটাৰ নদীপথ অতিক্ৰম কৰিবলৈ জাহাজখনক লাগিব 25 দিনৰ সময় আৰু পাটনাৰ পৰা ফ্ল্যাগ অফ অনুষ্ঠানত উপস্থিত থাকে কেন্দ্ৰীয় মন্ত্রী সর্বানন্দ সোণোৱালৰ লগতে কেইবা গৰাকীও কেন্দ্ৰীয় মন্ত্রী বিভাগটোৰ শীৰ্ষ বিষয়া পাণ্ডু পৰ্টৰ পৰা ভার্চুৱেল পদ্ধতিৰে অংশ গ্ৰহণ কৰে বিভাগটোৰ শীৰ্ষ বিষয়া মুম্বাইৰ পৰা ভিডিঅ' কনফাৰেন্স যোগে অংশ গ্ৰহণ কৰে কেন্দ্ৰীয় মন্ত্রী পিয়ুষ গোয়েলে ঢাকাৰ পৰা ভার্চুৱেলি অংশ গ্ৰহণ কৰে বাংলাদেশ চৰকাৰৰ মন্ত্রী খালিদ মামুদ চৌধুৰীয়ে দৰঙৰ ধনচিৰিৰ সমীপত এনকাউণ্টাৰ হৈছে আৰক্ষীৰ গুলীত আহত হৈছে ড্ৰাগছ সৰবৰাহকাৰী আহত ড্ৰাগছ সৰবৰাহকাৰীটোৰ নাম কুদুছালি হুকুৰবাৰে গ্ৰেপ্তাৰ কৰা হৈছিল ড্ৰাগছ সৰবৰাহকাৰীটোক নিখা ধনচিৰিত অপৰাধীটোক লৈ পুনৰ চলাইছিল অভিযান অভিযানৰ সময়তে আৰক্ষীৰ বেহৰ পৰা পলায়নৰ চেষ্টা কৰিছিল আৰক্ষীৰ গুলি ভৰিত লাগি আহত হৈছে অপৰাধী কুদুছালি খবৰ এয়া দৰঙৰ ধনচিৰিৰ সমীপত এনকাউণ্টাৰৰ ঘটনা সংঘটিত হৈছে আৰক্ষীৰ গুলীত আহত হৈছে এটা ড্ৰাগছ সৰবৰাহকাৰী আহত ড্ৰাগছ সৰবৰাহকাৰীটোৰ নাম জনাইছো পুনৰ এবাৰ কুদুস আলী হুকুৰবাৰে গ্ৰেপ্তাৰ কৰা হৈছিল ড্ৰাগছ সৰবৰাহকাৰীটোক ধনচিৰিত অপৰাধীটোক লৈ পুনৰ চলাইছিল অভিযান অভিযানৰ সময়তে আৰক্ষীৰ বেহৰ পৰা পলাবলৈ চেষ্টা কৰিছিল ড্ৰাগছ সৰবৰাহকাৰীটোক কুদুছে ভৰিত গুলি লাগে কুদুছৰ খবৰ শুৱালকুছিৰ শিশুক নিৰ্যাতনৰ ঘটনা সংঘটিত হৈছে আত্মীয়ৰে কামনাৰ বলি হৈছে এটি আঠ বছৰীয়া কন্যা শিশু এটি আঠ বছৰীয়া কন্যা শিশুক যৌন নিৰ্যাতন চলোৱাৰ অভিযোগ উত্থাপিত হৈছে শুৱালকুছিৰ ব্ৰাজগড় অঞ্চলত নিজৰ পেহাকেই কন্যা শিশুটিক যৌন নিৰ্যাতন চলোৱাৰ কথা অভিযোগ উত্থাপন কৰিছে কন্যা শিশুটিৰ মাতৃ আৰু শিশুটিয়ে জানবৰা নামৰ লোকজনে আঠ বছৰীয়া কন্যা শিশুটিক ঘৰলৈ বিহু খাবলৈ বুলি মাতি নি ফুচুলাই যৌন নিৰ্যাতন সংঘটিত কৰে ইতিমধ্যে এই সন্দৰ্ভত ভুক্তভোগী পৰিয়ালটোৱে শুৱালকুছি আৰক্ষী থানাত এজাহাৰো দাখিল কৰিছে কাজিৰঙা এনিমেল কৰিডৰত চলিছে উচ্ছেদ ৰাষ্ট্ৰীয় উদ্যানখনৰ বহুকেইটা এনিমেল কৰিডৰত চলিছে এই উচ্ছেদ এনিমেল কৰিডৰৰ ওপৰত কৰা হয় অবৈধ নিৰ্মাণ আৰু তাৰে উচ্ছেদ চলাইছে এতিয়া প্ৰশাসনে কলিয়াবৰ দুৱাৰ বাগৰি মৌজাৰ বাগৰিত চলাইছে উচ্ছেদ এখন ব্যক্তিগত অতিথিশালাতো উচ্ছেদ অভিযান চলাব প্ৰশাসনে বন বিভাগৰ সহায়ত মহকুমা প্ৰশাসনে চলাইছে উচ্ছেদ ইতিমধ্যে উচ্ছেদৰ আৰম্ভ হৈছে কাজিৰঙাত ইয়াৰ দৃশ্য দেখুৱাইছো উচ্ছেদ কৰাৰ ৰাষ্ট্ৰীয় উদ্যানখনৰ এনিমেল কৰিডৰত এইদৰে উচ্ছেদ চলিছে কলিয়াপৰৰ দুৱাৰ বাগৰি মৌজাৰ বাগৰিতো উচ্ছেদ অভিযান চলিছে এখন ব্যক্তিগত অতিথিশালাতো চলাব তেওঁলোকে উচ্ছেদ অৰ্ডাৰ আছে 2019ৰ 12 এপ্ৰিল তাৰ পিছৰ যিখিনি কনষ্ট্ৰাকশ্যন আছে আমি তেওঁলোকক আগৰ পৰা নটিছ দি থৈ দিয়াই আছে আমি দেখিছোঁ যে কিছুমানে কনষ্ট্ৰাকশ্যন বন্ধ ৰাখিছে বা কিছুমানে ৰখা নাই তো যিখিনি ভায়লেশ্যন আছে আমি এটা এটাকে সময় উলিয়াই তেনেকৈ আমি আজি আমি ইয়াত আহিছোঁ আৰু বিভিন্ন লোকেশ্যনতো যাম এইকেইদিনত চলি থাকিব এইটো আজি ইয়াতে আছোঁ আৰু অন দ্য ৱে যিখিনি আছে এইটো বনৰজা মোটেল আমি ইয়াৰ পৰা ষ্টাৰ্ট কৰিছোঁ যিহেতু আমাৰ চাব ডিভিজনটো এইটো ছাইডৰ পৰা ষ্টাৰ্ট হৈছে
এইটো আমাৰ 2005 চনতে মাটি কিনা হৈছিলে আৰু 2007 চনত আপোনাৰ নিৰ্মাণ কাৰ্য আৰম্ভ হৈছিলে আমাৰ প্ৰথম হোটেলখন হয় তাৰপিছত 2008 চনত আমাৰ এইটো যিটো এইটো আপোনাৰ এগ্ৰিকালচাৰ ভূমি আছিলে আৰু এগ্ৰিকালচাৰ ভূমিটো আপোনাৰ যিটো মানে কমাৰ্চিয়েল পাৰ্পাজৰ কাৰণে এপ্লাই কৰি চাৰ্কল অফিচৰ পৰা এইটো আপোনাৰ মানে কাগজখন পোৱা হৈছিলে প্ৰমাণপত্ৰখন তেজপুৰৰ বাটামাৰীত ভয়ংকৰ পথ দুৰ্ঘটনাৰ খবৰ এল্ট' আৰু ৱেগনৰ বাহনৰ মাজত মুখামুখি সংঘৰ্ষ তেজপুৰৰ বাটামাৰীত সংঘটিত ভয়ংকৰ পথ দুৰ্ঘটনাত নিহত লোকজন বন বিষয়া মন্টু বৰা বুলি জানিব পৰা গৈছে মৃত মেধিৰ ঘৰ নগাঁৱত নগাঁও কলিয়াবৰ দিশৰ পৰা তেজপুৰ দিশে AS02H0412 নম্বৰৰ নিজৰ ৱেগনৰ বাহনখনত চলাই আহিছিল এই যুৱকজনে চালকৰ আসনত আছিল লোকজন আনহাতে আহত আটাইকেইজন হৈছে গহপুৰৰ কলাবাৰীৰ পাঁচজন্য পোশাক ভাণ্ডাৰেৰে জড়িত আছিল লোককেইজন জাগিৰোডত থকা এখন ভাওনালৈ বুলি পোশাকসহ মেকআপৰ বাবে আহিছিল এখন এল্ট' বাহনত দুৰ্ঘটনাত পতিত এল্ট'খনৰ নম্বৰ হৈছে AS12U3397 আহত গহপুৰ কলাবাৰীৰ লোককেইজন হৈছে চালক দুলু দাস মুকুল মহন্ত দেৱেশ্বৰ আৰু কুকিল আটাইকেইজনকে তেজপুৰ কনকলতা অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে আহত হৈছে টংকেশ্বৰ বৰুৱা নামৰ এজনো অৱশ্যে তেওঁৰ আঘাত গুৰুতৰ নহয় ভাৰতীয় সেনাৰ গোলা বাৰুদৰ প্ৰশিক্ষণক লৈ আতংকিত তামোলপুৰৰ এক নং পাহাৰপুৰৰ ৰাইজ বাৰুদৰ ভয়ত ঘৰ এৰি বাহিৰত অৱস্থান গ্ৰহণ কৰিছে গঞা ৰাইজে ভাৰতীয় সেনাৰ দ্বাৰা নিক্ষেপ কৰা গোলা বাৰুদ বিস্ফোৰিত হোৱাৰ শংকাত ঘৰ এৰিছে বহু লোকে পাহাৰপুৰৰ ওচৰতে থকা উত্তৰ পূৰ্বাঞ্চলৰ সৰ্ববৃহৎ সেনাৰ প্ৰশিক্ষণস্থলী শুকানজুলি ফায়াৰিং ৰেঞ্জ য'ত ভাৰতীয় সেনাই সকলো ধৰণৰ অস্ত্ৰ শস্ত্ৰৰ প্ৰশিক্ষণ লয় কিন্তু এই প্ৰশিক্ষণৰ সময়ত ইয়াৰ দাঁতি কাষৰীয়া গাঁওসমূহলৈ সৃষ্টি হৈছে ভাবুকিৰ বিগত সময়ছোৱাত সেনাৰ দ্বাৰা প্ৰক্ষেপিত গোলা বাৰুদ লক্ষ্যভ্ৰষ্ট হৈ গাঁওসমূহত বিস্ফোৰিত হোৱাৰ ফলত বহুতৰে ঘৰ বাৰী ধ্বংসস্তূপত পৰিণত হৈছে বৃহস্পতিবাৰে ভাৰতীয় সেনাৰ 31 নং ফিল্ড ৰেজিমেণ্টৰ বোমা পৰি এটা পৰিয়ালৰ আৱাসগৃহত ধ্বংস হোৱাত ৰাইজ অধিক আতংকিত হৈ পৰিছে যাৰ বাবে ৰাইজে ঘৰ এৰি বাটপথতে আশ্ৰয় ল'বলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে উল্লেখ কৰিব লাগিব ইয়াৰ পূৰ্বে অঞ্চলটোৰ 37টা পৰিয়ালে সেনাৰ বাবে নিজৰ মাটি বাৰী এৰি আন ঠাইলৈ স্থানান্তৰিত হৈছে তাৰ পিছতো পুনৰ গাঁৱৰ মাজত গোলা বাৰুদ বিস্ফোৰণ হোৱাত ৰাইজ অধিক আতংকিত হৈ পৰিছে ইফালে শুকুৰবাৰে তামোলপুৰ ৰাজচক্ৰ চক্ৰ বিষয়া নিশিতা বৰাই ঘটনাস্থলী পৰিদৰ্শন কৰি ৰাইজৰ সমস্যাৰ বিষয়ে বুজ লয় যিহেতু মোক এটা মেজিষ্ট্ৰেল এনকোৱাৰি কৰিবলৈ দিছে এই ঘটনাটোৰ ওপৰত সেইবাবে মই আজি চাবলৈ আহিলোঁ ইয়াত ঘটনাটো কেনেকৈ ঘটিছে ইয়াতে ঘৰৰ মালিকো আছিলে ওচৰ চুবুৰীয়া আছে আৰু আমাৰ পুলিচৰ ICU আছিলে তো আমি কথাখিনি পাতিলোঁ কেনেকৈ কি ঘটনাটো ঘটিল তো তাৰ বিষয়ে সেই তদন্ত কৰি থকা হৈছে আৰু একৰ্ডিংলি তদন্ত কৰি পেলাই যিটো ৰিপৰ্ট হয় যোনটো মেজিষ্ট্ৰেল এনকোৱাৰি ৰিপৰ্ট হয় সেইটো ছাবমিট কৰা হ'ব আমি মানুহৰ লগতো কথা পাতিম যাতে এনেকুৱা আৰু ঘটনা নহয় বা বাকী যোনখিনি আমি সুৰক্ষাৰ কথা পাতিব পাৰোঁ সেইখিনি আমি নিশ্চয় ব্যৱস্থা কৰিম ক্ষয়ক্ষতি ব্যৱস্থা এইখিনি ৰিপৰ্টটো ছাবমিট কৰাৰ পিছত নিশ্চয় চৰকাৰৰ পিনৰ পৰা কৰা যাব তো আমি পৰৱৰ্তী আৰু বহু গুৰুত্বপূৰ্ণ খবৰেৰে অব্যাহত থাকিব মিড ডে 18 এটা বাণিজ্যিক বিৰতিৰ সময় পুনৰ স্বাগতম NRL কৰ্তৃপক্ষৰ সৈতে বৈঠক সম্পন্ন মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এতিয়াৰে পৰা NRL সম্প্ৰসাৰণৰ ক্ষেত্ৰত কোনো বিবাদ নহয় বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে ইফালে ৰজাবাৰী চাহবাগিচাৰ ভূমি হেৰুওৱা লোকসকলৰ অস্থায়ী শ্ৰমিকক 2.5 লাখ অৰ্থাৎ 2.5 লাখ আৰু স্থায়ী শ্ৰমিকসকলক 5 লাখকৈ টকা ক্ষতিপূৰণ দিয়াৰ লগতে একাংশ শ্ৰমিকক লেটেকুজান চাহবাগিচাত সংস্থাপন দিয়াৰ কথাও উল্লেখ কৰে ভূমি হেৰুওৱা পৰিয়ালক PMAY বাসগৃহ প্ৰদান কৰিব NRL আৰু ৰাজ্য চৰকাৰে আজি আমি সকলো বহিলোঁ ACMS আচ্ছা সকলো বহিলোঁ আৰু এই সমস্যাটোৰ এটা সুমীমাংসা হৈছে এতিয়া কাম ভালকৈ আগবাঢ়িব ইতিমধ্যে মাদ্ৰাছাসমূহ বন্ধ হৈছে আমাৰ সিদ্ধান্তৰ বিপৰীতে একাংশ লোক উচ্চ ন্যায়ালয়ত গৈছিলে আৰু উচ্চ ন্যায়ালয়ে যোৱাকালি আমাৰ সপক্ষে ৰায় দিয়া বুলি মোক এডভোকেট জেনেৰেলে জনাইছে আৰু সেইটো আমি স্বাভাৱিকভাৱে আমি সুখী সৰস্বতী পূজাৰ দিনাই নগাঁৱৰ পুৰণি গুদামত অথন্তৰ ৰাজপথতে হঠাৎ জ্বলি উঠিল গুৱাহাটীৰ পৰা গোলাঘাট অভিমুখী এখন যাত্ৰীবাহী বাছ বৈদ্যুতিক স্পৰ্ট চাৰ্কিটৰ ফলতে অগ্নিকাণ্ডৰ সূত্ৰপাত হোৱাৰ সন্দেহ কৰা হৈছে ৰাইজ আৰু অগ্নিনিৰ্বাপক বাহিনীৰ সহযোগত বহু সময়ৰ পিছত বাহনখন জুই নিৰ্বাপন কৰিবলৈ সক্ষম হয় অৱশ্যে এই ঘটনাত দুৰ্যোগক্ৰমে ৰক্ষা পৰিল বাছখনৰ সকলো যাত্ৰী এফালে বাছখনৰ অগ্নিকাণ্ডৰ ফলত বহু সময় ধৰি তীব্ৰ যানজঁটৰ সৃষ্টি হয় পুৰণি গুদামৰ ৰাজপথত এয়া খবৰ আহিছে গতিকে এটা ডাঙৰ খবৰ সৰস্বতী পূজাৰ দিনাখনে এটা অথন্তৰ লাগিছে পুৰণি গুদামত হঠাৎ জ্বলি উঠিছে গুৱাহাটীৰ পৰা গোলাঘাট অভিমুখী এখন যাত্ৰীবাহী বাছ বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলতে অগ্নিকাণ্ডৰ ঘটনাটো সংঘটিত হোৱা বুলি প্ৰাথমিক সন্দেহ কৰা হৈছে
ৰাইজ আৰু অগ্নিনিৰ্বাপক বাহিনীৰ সহযোগত বহু সময়ৰ পিছত বাছখনৰ জুই নিৰ্বাপন কৰিবলৈ সক্ষম হয়। ঘটনাত দৈৱক্ৰমে ৰক্ষা পৰিছে বাছখনৰ সকলো যাত্ৰী। দৃশ্য দেখুৱাইছো এয়া। ইফালে বাছখনৰ অগ্নিকাণ্ডৰ ফলত বহু সময় ধৰি তীব্ৰ যানজঁটৰ সৃষ্টি হয় পুৰণি গুদামৰ ৰাজপথত। ক'ৰ পৰা আহি আছিলে? গুৱাহাটী। গুৱাহাটীৰ পৰা পেছেঞ্জাৰ আছিলে? কিমান আছিলে পেছেঞ্জাৰ? পেছেঞ্জাৰ আমাৰ বুকিং 8 আছিলে। হয়, কি কি হৈছিলে? শ্বৰ্ট হৈ পেলাই জ্বলি গ'ল। জ্বলি গ'ল। প্ৰথম কি ৰক্ষা পৰিছে নি ড্ৰাইভাৰ? মানে কি শ্বৰ্ট হৈ ধোঁৱা ওলাই ৰখাই দিলোঁ গাড়ী। হয়, তাৰপৰা তলত নামি চালোঁ, দগদগাই তলফালে জ্বলি গ'ল। তাৰপিছত ৰাইজে সহায় কৰিছে নেকি? ৰাইজে মানে কি আমাৰ পানী আছিল ষ্টকত, আমাৰ পানীখিনি নিজে মাৰিলোঁ। আপুনি নমাৰ পিছতে চাৰ্টিফিকেট পালেহি পাব। হয়, এতিয়া নিৰ্বাপিত হ'ল ন? মানুহৰ কাৰোবাৰ আহত হানি বিঘিনি? ক'লৈ গৈ আছিলে? গোলাঘাট গৈ আছিলে। প্ৰচণ্ড শীত প্ৰৱাহে জোকাৰি গৈছে দেশৰ বিভিন্ন প্ৰান্ত। ঠায়ে ঠায়ে পাৰাস্তম্ভ নিম্নগামী হোৱাৰ লগতে পাৰ্বত্য জিলা তথা ৰাজ্যসমূহত বৰফে ঢাকি ধৰিছে। ক্ষুদ্ৰ বৰফৰ আচ্ছাদনে ঢাকি ধৰিছে অৰুণাচল প্ৰদেশৰ দিবাং ভেলী। 14 বছৰৰ পিছত প্ৰচণ্ড তুষাৰপাত দেখিবলৈ পোৱা গৈছে অৰুণাচলৰ দিবাং ভেলীত। সমুদ্ৰপৃষ্ঠৰ পৰা 5000 উচ্চতাত অৱস্থিত দিবাং ভেলীত প্ৰচণ্ড তুষাৰপাত হৈছে। তাপমাত্ৰা যথেষ্ট হ্ৰাস পোৱাৰ ফলত বৰফ পৰিছে বিস্তীৰ্ণ অঞ্চলটোত। দিবাঙত থকা গৱেষণা কেন্দ্ৰটো ঢাকি ধৰিছে বৰফে। তুষাৰপাতৰ ফলত স্বাভাৱিক জীৱন যাত্ৰা ব্যাহত হৈছে যদিও 14 বছৰৰ পিছত এনেদৰে বৰফ পৰাত সৌন্দৰ্য উপভোগ কৰিছে স্থানীয় বাসিন্দাই। প্ৰচণ্ড বৰফ পৰিছে এতিয়া দিৰাঙত। 5000 উচ্চতাত অৱস্থিত দিৰাঙৰ তুষাৰপাত হৈছে। দিৰাঙত থকা গৱেষণা কেন্দ্ৰটো ঢাকি ধৰিছে বৰফে। জনজীৱন ব্যাহত হৈছে যদিও উপভোগ কৰিছে স্থানীয় লোকসকলে। বৰপেটাৰ বাঘবৰত চলিল উচ্ছেদ অভিযান। বাঘবৰত থকা বৰপেটাৰ সত্ৰৰ ভূমিত উচ্ছেদ অভিযান প্ৰশাসনে চলাইছে। বৰপেটা জিলা প্ৰশাসন, বাঘবৰ ৰাজচক্ৰ বিষয়া, আৰক্ষী আৰু CRPFৰ সহযোগত বাঘবৰৰ 1 নং বৰদলনি গাঁৱত বৰপেটা সত্ৰৰ ভূমি বেদখলমুক্ত কৰাৰ বাবে আজি প্ৰশাসনে চলাইছে উচ্ছেদ অভিযান। বাঘবৰৰ 1 নং বৰদলনি গাঁৱত থকা বৰপেটা সত্ৰৰ বেদখলীকৃত ভূমিত উচ্ছেদ অভিযানৰ বিৰোধিতা কৰি উচ্ছেদৰ পক্ষত থকাসকলক চৰম প্ৰতিশোধ লোৱাৰ সকিয়নি প্ৰদান কৰা বাঘবৰৰ বিধায়ক শ্বেৰমান আলী আহমেদৰ বক্তব্যক লৈ ৰাজ্যজুৰি সৃষ্টি হৈছিল তীব্ৰ প্ৰতিক্ৰিয়াৰ। এই প্ৰতিবাদৰ মাজতে আজি বৰপেটা সত্ৰৰ বেদখল হোৱাৰ ভূমিত চলিল প্ৰশাসনৰ বুলডোজাৰ। ইতিমধ্যে 37টা পৰিয়ালে বেদখল কৰা সত্ৰৰ ভূমিত উচ্ছেদ অভিযান আৰম্ভ কৰিছে। 37টা পৰিয়ালৰ ভিতৰত 17টা পৰিয়ালে ঘৰ দুৱাৰ বান্ধি নিগাজিকৈ বাস কৰাৰ লগতে আন পৰিয়ালসমূহে বৃহৎ বৃহৎ পুখুৰী খান্দি সত্ৰৰ ভূমি বেদখল কৰিছিল। কেইবাটাও পৰিয়ালে ইতিমধ্যে নিজৰ ঘৰ দুৱাৰ ভাঙি নিছে, কিন্তু কেইবাটাও পৰিয়ালে আজি ঘৰ দুৱাৰ ভাঙি সত্ৰৰ ভূমিৰ পৰা আঁতৰি যাবলৈ লৈছে। ইপিনে মন্দিয়াত থকা আন এখন সত্ৰৰ ভূমিতো আজি চলিব উচ্ছেদ অভিযান। মন্দিয়াৰ মহাপুৰুষীয়া সত্ৰৰ ভূমিত চলা বেদখল মুক্ত কৰাৰ বাবেও উচ্ছেদ অভিযান চলিব মন্দিয়াত। আনহাতে বাঘবৰৰ 3 নং বৰদলনি গাঁৱৰ শ্মশানৰ ভূমিত বেদখল উচ্ছেদৰ বাবেও আজি অভিযান চলাব প্ৰশাসনে। এই উচ্ছেদ অভিযানত স্থানীয় লোকে সহযোগ কৰিছে প্ৰশাসনক। ইপিনে আজিয়ে বৰপেটা সত্ৰক বেদখলমুক্ত ভূমিসমূহ চমজাই দিব প্ৰশাসনে। আজি বৰপেটা সত্ৰই উচ্ছেদিত ভূমিসমূহৰ চৌপাশে খুটা পুতি চমজি ল'ব। কিছু অংশক এনেই নিজে নিজে গৈছিলতো, কিছু অংশ বিতৰ্কিত হোৱাৰ পিছত তেওঁলোকে বহি আছিল। গতিকে আজি আৰু গভৰ্ণমেণ্টৰ পৰা অৰ্ডাৰ কৰিছে তেওঁলোকৰ হেৰিখিনি এভিকশ্যন কৰিব। আমাৰ সত্ৰক অৱগত হৈছে, সত্ৰৰ ফালৰ পৰা আমি পৰিচালনা কমিটি ছেক্ৰেটাৰী হওক গোটেইবিলাক আহি আছোঁ। আহি এতিয়া বৰ্তমান গভৰ্ণমেণ্টৰ এভিকশ্যনৰ কাম চলি আছে। কোনোবা বাধা সৃষ্টি কৰিছে? একো বাধা সৃষ্টি কৰা নাই কোনেও। নিজে নিজে কিছুমানে ভাঙি আছে, কিছুমানে আমাৰ JCB গভৰ্ণমেণ্টৰ পৰা JCB হেৰি কৰিছে, ভাঙি আছে। আমি 17টা ঘৰৰ ইতিমধ্যে বহুসংখ্যকে ঘৰ লৈ গৈছে আৰু বাকী যি অৱশিষ্ট আছিল সেইখিনিও আমি আজি উচ্ছেদ কৰি দিছোঁ। যোৱাকালি তেওঁলোকে বৰষুণৰ কাৰণে 4-5টা ঘৰ ভাঙিব পৰা নাই বুলি আমাক জনাইছিল, কিন্তু আজি তেওঁলোকে আমাক সহযোগ কৰিছে আৰু ভাঙি নিছে আৰু বাকী থকাখিনি আমি প্ৰশাসনৰ পৰা ভাঙি দিছোঁ। নিৰঞ্জন দাস ফোনযোগে সংযুক্ত হৈছে আমাৰ সৈতে। নিৰঞ্জন দাস, আৰু অধিক খবৰ জনাওক। হয় কৃপাঞ্জল, আজি ইয়াত যি বাঘবৰ ৰাজচক্ৰৰ অন্তৰ্গত 1 নং বৰদলনিত ইতিমধ্যে উচ্ছেদ অভিযান
চলি আছে আৰু বৰষুণ ইয়াত যথেষ্ট বৰষুণ হৈ আছে তাৰ মাজতে উচ্ছেদ অভিযান চলি আছে কিন্তু যিবিলাক লোকে বেদখল কৰি আছিল তেওঁলোকে নিজে নিজে প্ৰায়বোৰ ঘৰ ভাঙি লৈ গৈ আছে তথাপিও আৰু যি প্ৰশাসনক তেওঁলোকে সহযোগ কৰা দেখিবলৈ পাইছো আৰু তাৰ মাজতে প্ৰায় 4-5টা ঘৰ ভাঙিব পৰা নাছিল আৰু প্ৰায় 17টা ঘৰ নিগাজি কৰি বাস কৰি আছিল কিন্তু তেওঁলোকে আজিও ৰাতিপুৱাৰ ভাগৰ পৰাই তেওঁলোকে নিজে নিজে ঘৰ ভাঙি লৈ গৈ আছে যোৱাকালি যথেষ্ট বৰষুণ হৈ আছিল তাৰ বাবে তেওঁলোকে নিজৰ নিজৰ ঘৰ ভাঙিব পৰা নাই বুলি কৈছে আৰু আনহাতে আজি আৰু দুই ঠাইত উচ্ছেদ অভিযান চলাব বুলি জানিবলৈ দিছে কিন্তু বৰষুণ যথেষ্ট বৰষুণ হৈ আছে ইয়াৰ মাজতে কেনেধৰণে উচ্ছেদ অভিযান সম্ভৱ হয় নে নহয় সেইটো এটা প্ৰশ্নৰ কাৰণ হৈ পৰিছে কিন্তু উচ্ছেদ অভিযান চলি আছে আৰু সত্ৰৰ ভূমি বেদখল মুক্ত হ'ব আৰু ইতিমধ্যে সত্ৰৰ পৰিচালনা সমিতিও ইয়াত উপস্থিত হৈছে আৰু তেওঁলোকে লগে লগে একেলগত তেওঁলোকে ইয়াত যি সীমাৰ খুঁটি আছে আৰু তেওঁলোকে সন্তুষ্টি প্ৰকাশ কৰিছে যে এই উচ্ছেদ অভিযানত নিশ্চয় ধন্যবাদ নিৰঞ্জন দাস সেয়া বৰপেটাৰ সাংবাদিকগৰাকীয়ে ইতিমধ্যে আমাক জনালে প্ৰশাসনে বৰপেটাক সত্ৰক যিহেতু চমজাই দিব আজি ভূমি এনেদৰে প্ৰশাসনে তাত উচ্ছেদ অভিযান অব্যাহত ৰাখিছে বৰষুণৰ বাবে কিছু বিধি পথালি দিছে বতৰে কিন্তু তেওঁলোকে অনুকূল বতৰ দেখি আৰম্ভ কৰিব তেওঁলোকৰ উচ্ছেদ অভিযান যিহেতু আজি সৰস্বতী পূজা সৰস্বতী পূজা বুলি ৰাজ্যৰ ভিন্ন প্ৰান্তৰ পৰিৱেশ আমি দেখুৱাই আহিছোঁ আৰু সৰস্বতী পূজা বুলি উপলক্ষে ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দেও দেশবাসীক টুইটযোগে শুভেচ্ছা বাৰ্তা প্ৰেৰণ কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়েও দেশবাসীক উদ্দেশ্যি টুইটযোগে বসন্ত পঞ্চমী আৰু সৰস্বতী পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিছে আৰু ব্যতিক্ৰম কোনো কাৰণতে নহয় গহপুৰো গহপুৰত পূজাৰ আনন্দ দেখিবলৈ পোৱা গৈছে প্ৰতিখন বিদ্যালয়তে কোভিড প্ৰট'কল মানিছে তেওঁলোকে বাগদেৱীৰ পূজা অৰ্চনা কৰিছে তেনেকৈয়ে মা সৰস্বতীৰ চৰণত আশীষ লৈছে আৰু এইখিনি গোটেইখিনি কথা আমাক সামগ্ৰিকভাৱে দেখুৱাব গহপুৰৰ সাংবাদিক পলাশ ফুকনে হয় আজি বিদ্যাৰ অধিষ্ঠাত্ৰী দেৱী সৰস্বতী পূজা আৰু ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে গহপুৰৰ শিক্ষা অনুষ্ঠানে পালন কৰা হৈছে সৰস্বতী পূজা আৰু শিক্ষাৰ্থীসকল পুৱাই পুৱাই বিদ্যালয়লৈ আহিছে মোৰ সতীৰ্থই দেখাব মই উপস্থিত আছোঁ গহপুৰ শংকৰদেৱ শিশু নিকেতনত আৰু এনেদৰে আচলতে শিক্ষাৰ্থীসকলে দেৱী সৰস্বতীৰ চৰণত আশীষ লোৱা পৰিলক্ষিত হৈছে তেওঁলোকে এনেদৰে ধূপ নৈবেদ্যৰে আচলতে তেওঁলোকে আশীষ বিচাৰিছে সৰস্বতী মাৰ পৰা শিক্ষা জীৱনটো যাতে সকলোৰে ভাল হওক আৰু এনেদৰে পুৱাই দেখা গৈছে যে সকলো শিক্ষাৰ্থী আহিছে আৰু গহপুৰৰ প্ৰতিখন শিক্ষা অনুষ্ঠানত একেই পৰিৱেশ এনেদৰে সকলোৱে সৰস্বতী মাৰ চৰণত আশীষ লোৱা পৰিলক্ষিত হৈছে আমি কথা পাতিম দাদা কওকচোন যিহেতু আজি সৰস্বতী পূজা কেনেদৰে আপোনালোকে অনুষ্ঠিত কৰিছে কোভিড প্ৰট'কলৰ কথাটো আছে ইয়াত কোভিড প্ৰট'কলৰ ব্যৱস্থাটো ৰাখিছোঁৱেই আমি সকলোকে মাস্ক পৰিধানটো অপৰিহাৰ্য কৰিছোঁ আৰু তাৰোপৰি যদিও বতৰৰ প্ৰতিকূল পৰিৱেশ যি সৰস্বতী পূজাৰ উৎসাহ ল'ৰা ছোৱালীসকলৰ মনত আছেই গতিকে তেওঁলোক আহিছে পূজা পাৰ্বণ আগবঢ়াইছে কাৰণ মাজতে স্কুলবিলাক বন্ধ কৰি দিয়া হৈছিলে গতিকে তেওঁলোকে সম্পূৰ্ণ খবৰো পোৱা নাই যে পূজা পতা হৈছে বা আগৰ যিটো উলাহেৰে পতা যায় সেই উৎসাহটো কমিছিল নিশ্চয় আচলতে এনেদৰে মই সতীৰ্থক পুনৰ দেখাবলৈ কৈছোঁ এনেদৰে প্ৰতিগৰাকী শিক্ষাৰ্থী আহিছে অৱশ্যে কিছু কম শিক্ষাৰ্থী তথাপিও এনেদৰে সৰস্বতী মাৰ আশীষ লোৱা পৰিলক্ষিত হৈছে তেওঁলোকে ধূপ নৈবেদ্যৰে সৰস্বতী মাৰ চৰণত সেৱা লৈছে এগৰাকী আচাৰ্য আছে কওকচোন কেনেদৰে অনুষ্ঠিত কৰিছে আপোনালোকে হয় নমস্কাৰ আজি এই পবিত্ৰ মাঘ মাহৰ শুক্লা পঞ্চমী তিথিত যি অনুষ্ঠান সৰস্বতী পূজাৰ প্ৰত্যেক বছৰে আয়োজন কৰা হয় এইবছৰো সেই তেনেদৰে আয়োজন কৰা হৈছে অৱশ্যে যিটো সময়ৰ তাগিদাত কিছু হয়তো সাল সলনি হ'ব পাৰে সেই হয়তো অলপ মানুহৰ উপস্থিতি অলপ কম হ'ব পাৰে আগৰ তুলনাত যি নহওক আমি আশা কৰিছোঁ যাতে খুব ভালদৰে অনুষ্ঠানটো এবাৰ যদি আমি বেবেজিয়ালৈ যাওঁ বেবেজিয়াৰ সাংবাদিক ভাস্কৰ জ্যোতি শইকীয়াও এক প্ৰতিবেদন যুগুত কৰিছে আমি ভাস্কৰ জ্যোতি শইকীয়াৰ ওচৰলৈ যাব বিচাৰিম ভোগেশ্বৰ হাজৰিকা বালিকা বিদ্যালয়ত মই বৰ্তমান উপস্থিত আছোঁ আৰু ইয়াৰ সমগ্ৰ পৰিৱেশ মোৰ সতীৰ্থই দেখুৱাব বৰ্তমান সৰস্বতী বাঘ বন্দনাৰে মুখৰিত হৈ পৰিছে বিদ্যালয়ৰ চৌহদ আৰু বিদ্যালয় যিহেতু ভোগেশ্বৰ হাজৰিকা উচ্চতৰ মাধ্যমিক বালিকা বিদ্যালয়ত এবাৰ সৰস্বতী পূজা পালন কৰা হৈছে যিহেতু আধ্যাত্মিকভাৱে ইয়াত সৰস্বতী পূজা পালন কৰা হৈছে ইতিমধ্যে ছাত্ৰীসকল আহি ইয়াত উপস্থিত হৈছে বিদ্যালয়খনৰ মই এগৰাকী ছাত্ৰীৰ ওচৰলৈ আহিব বিচাৰিম কি ক'বা আজি সৰস্বতী পূজা বিদ্যালয়ত আহিছা সৰস্বতী মাৰ পৰা কি বিচাৰিছা আশীৰ্বাদ বিচাৰিম যে আমি ভালকৈ পঢ়া শুনা কৰি পৰীক্ষাটো আগন্তুক পৰীক্ষাটো ভাল হয়
তাকে বিচাৰিছো আৰু হয় আসলে সরস্বতী মা বা তেওঁলোকে বিচাৰি যে আগন্তুক দিনত তেওঁলোকৰ পৰীক্ষা ভাল হওক আৰু সকলো হাজিকাছি উলাই আহিছে গুখলমুখল পৰিবেশ সরস্বতী পূজা উপলক্ষে মই আন এগৰাকী ছাত্ৰীৰ ওচৰলৈ যাব বিচাৰিম কি কবা আজি সরস্বতী পূজা যিহেতু বিগত বৰ্ষত সরস্বতী পূজা অনুষ্ঠিত হোৱা নাছিল এইবাৰ সরস্বতী পূজা অনুষ্ঠিত হৈছে কেনেকুৱা লাগিছে ভাল লাগিছে কোভিড মানি আহিছোঁ আমি এতিয়া সকলো আহিছোঁ আৰু গোট খাম সরস্বতী পূজা পালিমাৰ ঘৰলৈ যাম তাৰপিছত সরস্বতী আহিবা কি বিচাৰিবা কৰোণা নাইকিয়া হওক কৰোণা মুক্ত হওক যাতে আমাৰ হাই ছেকেণ্ডেৰী ফাইনেল পৰীক্ষা আহি আছে সবৰে যাতে ভাল হয় গতিকে বিচাৰিছোঁ হয় আচলতে কৰোণা মুক্ত হওক তেওঁলোকৰ যি পৰীক্ষা আগন্তুক পৰীক্ষা সেই পৰীক্ষা ভাল হওক কি কবা ভালেই লাগিছে আহি পেলাই আৰু সরস্বতী মাক এটাই প্ৰাৰ্থনা কৰিম যাতে কৰোণাও মুক্ত হওক আমাৰ পৰীক্ষাটো ভাল হওক সাজি কাচি আহিছা আহিছোঁ হয় আচলতে সকলো সাজি কাচি আহিছে এনেদৰে যিহেতু আজি সরস্বতী পূজা উপলক্ষে এক উখল মুখল পৰিৱেশ বৰ্তমান যি ভোগেশ্বৰ হাজৰিকা উচ্চতৰ মাধ্যমিক বালিকা বিদ্যালয়ত পূজা চলি আছে বাগদেৱী বন্দনাৰে বৰ্তমান মুখৰিত হৈ পৰিছে বিদ্যালয়ৰ চহত মই বিদ্যালয়ৰ যিগৰাকী অধ্যক্ষ অধ্যক্ষগৰাকীৰ কাষলৈ পোনে পোনে যাব বিচাৰিম যিহেতু বিগত বৰ্ষত সরস্বতী পূজা আনুষ্ঠানিকভাৱে আচলতে পতা হোৱা নাছিল এইবাৰ যিহেতু পতা হৈছে কি ক'ব বিদ্যালয়ত আমি এইবাৰ যিটো আমাৰ নতুন এছঅপি সেইমতে আমি মানি পেলাই অলপ অনুষ্ঠিত এইবাৰ আধ্যাত্মিকতাটো ৰক্ষা কৰিব বিচাৰিছোঁ আৰু সেই অধিষ্ঠিতা দেৱীৰ আমি আজি যিটো আমাৰ যিটো নীতি নিয়ম সেই নীতি নিয়মৰ পুৰোহিত ইতিমধ্যে আহিছে পূজাৰ কাম আৰম্ভ হৈছে আৰু ছাত্ৰীসকলেও মানে ছিক্সৰ পৰা আমাৰ যিহেতু এইটোলৈকে অকণমান হেৰি আছে গতিকে আমি নৱম শ্ৰেণীৰ পৰা ধৰি যি আমাৰ দ্বাদশ শ্ৰেণীলৈকে আছে সকলো ছাত্ৰী আহিছে তাৰে মানে কি ক'ভিডৰ যিটো তাৰ প্ৰভাৱ পৰিছে আমাৰ আৰু যদি যোৱাকালি যি বতৰ প্ৰতিকূল অৱস্থা নিশ্চয় ভাস্কৰ জ্যোতি শইকীয়া মুহূৰ্তত আপোনাকো ধন্যবাদ জনাইছোঁ আৰু ইয়াৰ লগে লগে বিদায় লৈছোঁ মিড ডে টেনৰ প্ৰভাৱ কৃপাঞ্জলে নমস্কাৰ।